এতিয়া আমি কি শিকিম, ত্ৰিগনোমেট্ৰিক ৰেচিঅ' যিবোৰ থাকে, মানে ত্ৰিগনোমেট্ৰিক অনুপাত, ঠিক আছে? মানে কি, এই চাইন থিটা, কছ থিটা, টেন থিটা, কট থিটা, চেক থিটা, কছেক থিটা, এইবোৰ কি বুলি কোৱা হয়? ত্ৰিগনোমেট্ৰিক ৰেচিঅ' বা অসমীয়াত ত্ৰিগনোমেট্ৰিক অনুপাত বুলি কোৱা হয়, ঠিক আছে? এতিয়া চোৱা, আমাৰ যদি চাইন থিটা যে থাকে আমাৰ, তেনেকৈ চাইন থিটা বুলি যদি কিবা এটা এংগুলিয়া থাকে, চাইন থিটা বুলি তোমাৰ কিতাপত থিটাটোৰ জেগাত এ দিয়া আছে, থিটা এ বি যিবোৰ দিয়ে, যিয়ে দিয়া নাথাকক, সেইটো সদায় এটা এংগুল হয়, ঠিক আছে? এতিয়া চাইন এই এংগুলটো যদি আমাক ভেলুটো দিয়া থাকে, ঠিক আছে, চাইন থিটা বদলি যদি চাইন 30 ডিগ্ৰী দিয়া থাকে, চ' চাইন 30 ডিগ্ৰী এটা ভেলু থাকে সদায়, ঠিক আছে? চ' সেই ভেলুটো কি হয়, চাইন 30 ডিগ্ৰী গ'লে কি আছে, ইয়াত 1/2, তাৰমানে কি হ'ব, 1/2। তেনেকৈ ইয়াত চোৱা, 1, 2, 3, 4, 5, 0 ডিগ্ৰী, 30 ডিগ্ৰী, 45 ডিগ্ৰী, 60 ডিগ্ৰী, 90 ডিগ্ৰী, এই পাঁচটা দেখিছানে? এই পাঁচটা ডিগ্ৰী যে আছে এংগুলৰ, এই পাঁচটাৰ লৈ পেলাই আমি উলিয়াব লাগিব, মানে এই পাঁচটাৰে পাম আমি, ঠিক আছে? মানে 0 ডিগ্ৰী পাম, 30 ডিগ্ৰী পাম, 45 ডিগ্ৰী পাম, 60 ডিগ্ৰী পাম, 90 ডিগ্ৰী পাম, এই পাঁচটা যিকেইটা এংগুল দিয়া আছে, এই পাঁচটা লৈ পেলাই আমি অংশবোৰ কৰিব লাগিব, ঠিক আছে? চ' এই পাঁচটাৰ ভেলুখিনি আমি মনত ৰাখিব লাগিব। আমাৰ এই টেবুলখন যে দেখিছানে, চাইন থিটা বুলি যদি ধৰা, চাইন থিটাটোৰ জেগাত চাইন 0 ডিগ্ৰী যদি দিয়া থাকিলে কি হ'ব, 0 ডিগ্ৰী, চাইন 30 ডিগ্ৰী যদি দিয়া থাকিলে কি হ'ব, 1/2, তাৰপিছত চাইন 45 মানে কি, 1/√2, চাইন 60 মানে √3/2, চাইন 90 মানে 1, তেনেকৈ কছৰো কিছুমান ভেলু আছে, 0 ডিগ্ৰী হ'লে 1 হ'ব, 30 ডিগ্ৰী হ'লে √3/2 হ'ব, 45 ডিগ্ৰী হ'লে 1/√2 হ'ব, 60 ডিগ্ৰী হ'লে 1/2 হ'ব, 90 ডিগ্ৰী হ'লে 0 হ'ব, ঠিক আছে? তেনেকৈ টেনৰো কিছুমান ভেলু আছে, কটৰ ভেলু আছে, চেকৰ ভেলু আছে আৰু কছেকৰ ভেলু আছে, যিকোনো এংগুল দিলে, ঠিক আছে? আমাৰ 0, 30, 45, 60, 90, খালি এইকেইটা তোমালোকে মনত ৰাখিবা, 0 ডিগ্ৰী, 30 ডিগ্ৰী, 45 ডিগ্ৰী, 60 ডিগ্ৰী, 90 ডিগ্ৰী, ঠিক আছে? এতিয়া তোমালোকে এটা কথা ভাবিছা চাগে, যে এই টেবুলখন যে আমাক দেখি পালোঁ, এইখন যে মনত ৰাখিবলৈ বহুত কষ্ট হ'ব, হয়নে? 0 ডিগ্ৰী, 1/√2, 1/2, এইবোৰ ঢেৰ কিবা কিবি আছে ইয়াত ভেলু, এই গোটেইখিনি মনত ৰাখিবৰ কাৰণে আমাৰ বহুত কষ্ট হ'ব পাৰে। গতিকে মই তোমালোকক আজি এনেকুৱা এটা ইজি পদ্ধতি শিকাই দিম, যিটো তোমালোকে ইউজ কৰি পেলাই টেবুলখন মেক্সিমাম 3 মিনিট, 4 মিনিটো নালাগে, তোমালোকে আৰামছে লিখি ল'ব পাৰিবা, ঠিক আছে? সেইটো এটা ট্ৰিক হয়, সেইটো ইউজ কৰিব তোমালোকে এখন টেবুল আৰামছে বনাই ল'ব পাৰিবা। আৰু যদি তোমালোকে এনেকৈ বনাই থাকা, অংককেইটা কৰোঁতে টেবুল যদি বনাই লোৱা, অংককেইটা ত্ৰিকোণমিতিৰ অংক কৰিবা, তাৰ আগত টেবুলখন যদি বনাই লোৱা, তেতিয়া কি হ'ব, তোমালোকৰ বনাই থাকিলে তোমালোকৰ এইবোৰ মনতে ৰখি যাব। এতিয়া 10, 45 মানে কিমান, 1, ঠিক আছে? চ' তেনেকৈ মানে তোমালোকক যদি সোধে, তেতিয়া তোমালোকৰ এইটো ধুনীয়াকৈ মনত ৰাখি যাব। এতিয়া সেইটো কাৰণে মই তোমালোকক ট্ৰিকটো শিকাই দিম, তোমালোকে সেইটো ইউজ কৰিবা, সেইটো ইউজ কৰি টেবুলখন আৰামছে বনাব পাৰিবা, ঠিক আছে? তাৰ কাৰণে তোমালোকে কি কি বস্তু জানিব লাগিব, মাত্ৰ এটা কথাই জানিব লাগিব, সেইটো হৈছে কি, টেন থিটা মানে, টেন থিটা ইকুৱেল টু কি হয়, চাইন থিটা বাই কছ থিটা, এই বস্তু তোমালোকে মনত ৰাখিলে গোটেই টেবুলখন বনাব পাৰিবা। চ' তোমালোকে এইটো মনত ৰাখি থোৱা যে টেন থিটা মানে কি, চাইন থিটা বাই কছ থিটা, ঠিক আছে? টেন থিটা মানে চাইন থিটা বাই কছ থিটা, অ'কে? আৰু তোমালোকে এইকেইটা চিম্বল মত তোমালোকে বুজি নাপাব পাৰা, এইকেইটা মানে কি, এইকেইটা হৈছে ইনফিনিটৰ চিম্বল, ঠিক আছে? তাৰমানে কিছুমান বস্তু আমাৰ এনচাৰ উলিয়াব নোৱাৰোঁ, কিছুমানৰ এনচাৰ নাথাকে, আনডিফাইণ্ড হৈ যায়, চ' সেইকেইটা আমি কি বুলি ক'ম, এইটো চিম্বল দি দিম, বা আনডিফাইণ্ড বুলি লিখি দিব পাৰোঁ, বা এইটো চিম্বল দিলে বেছি ভাল হয়। এতিয়া এই চিম্বলটো মানে কি হয়, ইনফিনিটি চিম্বল, তাৰমানে ধৰি লোৱা আমি যদি 0ক যদি 1 ডিভাইড কৰোঁ, তেতিয়া কি হ'ব, 1 × 0 = 0, হয়নে? কিন্তু 1ক যদি আমি 0ৰে ডিভাইড কৰিব দি দিয়ে, তেতিয়া কি হ'ব, 0ৰে 1ক ডিভাইড কৰিব পাৰি জানো, 0 × কিমান মাল্টিপ্লাই কৰিলে 1 হ'ব, সেইটো নাপাওঁ, সেইটো অসম্ভৱ এটা। গতিকে এইটো ক্ষেত্ৰত কি হ'ব, এইটো আনডিফাইণ্ড বা ইনফিনিটি, ঠিক আছে? চ' সেইটো যিটো আনডিফাইণ্ড হয়, আমি ডিফাইন কৰিব নোৱাৰোঁ এনচাৰ, সেইটো আমাৰ এইটো চিম্বলটো হ'ব। এতিয়া মই তোমালোকক এই টেবুলখন কেনেকৈ বনাই সেইটো শিকাই দিছোঁ, একদম শ্বৰ্টকাট ফৰ্মুলা এটা আছে, সেইটো শিকাই পেলাই তোমালোকে এইটো কেনেকৈ বনাব পাৰি সেইটো কৈ দিম। আৰু তোমালোকে জাষ্ট এটা কথাই মনত ৰখা, সেইটো হৈছে কি, টেন থিটা ইকুৱেল টু চাইন থিটা বাই কছ থিটা, সেইটো কথা তোমালোকে মনত ৰাখিলে বাকীখিনি কৈ যাব পাৰিবা। এতিয়া চোৱা, আমাৰ হাতত এখন খালী টেবুল আছে, ঠিক আছে? ইয়াত কোনো ভেলু আমি ফিল আপ কৰা নাই, তাৰমানে চাইন 0 ডিগ্ৰী কিমান হ'ব আমি নাজানো, চাইন 30 ডিগ্ৰী কিমান হ'ব নাজানো, চাইন 45 ডিগ্ৰী কিমান হ'ব নাজানো, চাইন 60 কিমান হ'ব নাজানো, চাইন 90 ডিগ্ৰী কিমান হ'ব নাজানো, তেনেকৈ কছৰো ভেলুকেইটা কি হ'ব নাজানো, টেনৰো নাজানো, কটৰো নাজানো, চেকৰো নাজানো, কছেকৰো নাজানো, আমি একোৱে ভেলু নাজানো, ঠিক আছে? এতিয়া আমি ইয়াৰ এক লাইনো নজনাকৈ এই গোটেইখন ভেলুকেইটা ফিল আপ কৰিম কেনেকৈ? চ'
আমি এক সাৰিও যদি নাজানো তথাপিও আমি গোটেইখন কেনেকৈ ফিল আপ কৰি দিব পাৰিম, গোটেই ভেলুকেইটা কেনেকৈ ইয়াতে লিখিব পাৰিম উইদিন 5 মিনিটছ, সেইটোকে তোমালোকক এটা মই ট্ৰিক শিকাই দিছোঁ, ঠিক আছে? তোমালোকে 5 মিনিটৰ ভিতৰত আৰামছে গোটেই ভেলুখিনি ইয়াত পুট কৰি দিব পাৰিবা, ঠিক আছে? তো তাৰ কাৰণে চোৱা কি কৰিম, প্ৰথমতে ফাৰ্ষ্ট ষ্টেপটো হৈছে কি, 0 ডিগ্ৰী আছে নহয় চাইন, দেখিছানে? চাইনৰ ঘৰত প্ৰথমতে কি লিখিবা ইয়াত 0, তাৰপিছত 1, 2, 3, তাৰপিছত 4, 90লৈকে 4 হৈ গ'ল। তাৰপিছত কি কৰিবা, গোটেইকেইটাকে 4 দি ডিভাইড কৰি দিবা, ডিভাইড কৰি পেলাই ৰুট অভাৰ লৈ লবা, গোটেইকেইটাই ৰুট অভাৰ হ'ল। এতিয়া 0/4 মানে কিমান, 0, ৰুট অভাৰ 0 মানে কি, এইটো 0ই হ'ব, ঠিক আছে? 1/4 মানে কি, 1/4ই হ'ব। তাৰপিছত ৰুট অভাৰ যদি 1/4ে লওঁ, √1/√4, √1/√4 মানে কি হ'ব, 1/2, ঠিক আছে? তাৰ √2/√4 মানে কি হ'ব, √2/√4 হ'ব, এনেকুৱা হ'ব, হয়নে? চ' এইটো কি হ'ব, তোমালোকে যেতিয়া আমি এনেকৈ আছিলে 2/4 আছিলে, তাৰমানে কি 1/2 হৈ যাব না, কটা কটি কৰিলে। তাৰপাছত 1/2 যদি হৈ যায়, তাৰপিছত 1/2 যদি আমি ৰুট অভাৰ লৈ লওঁ, কি হ'ব, এইটো হ'ব 1/√2। তেনেকৈ √3/4 এইটো কৰিলে কি হ'ব, √3/2। তাৰপিছত 4/4 মানে কি 1 হয়, চ' 1ক যদি ৰুট অভাৰ কৰি দিওঁ কি হ'ব, আমি 1ে পাম, ঠিক আছে? চ' তোমালোকে এইটো কৰি চাইলে ভেলুটা পাই যাবা, কি কৰিবা 0, 1, 2, 3, 4, তাৰপিছত ডিভাইড বাই 4 কৰি চাবা কি এনচাৰ ওলায়, তাৰপিছত গোটেইটাকে ৰুট অভাৰ কৰি দিবা, প্ৰথম শাৰীটো পাই গ'লো। চ' চাইনৰ ভেলুকেইটা আমি পাই গ'লোঁ, একদম ইজি। তাৰপিছত কচৰ ভেলুটা লাগে, কচৰ ভেলুটা কি কৰিম, চাইনৰ যিকেইটা পালোঁ সেইকেইটা উল্টা চাইডৰ পাতি দিম, ঠিক আছে? প্ৰথম লাগি 1, তাৰপিছত কি আছে √3/2, তাৰপিছত কি আছে 1/√2, তাৰপিছত আছে উল্টাকে 1/2, তাৰপিছত 0, ঠিক আছে? মানে প্ৰথমতে চিধাকৈ গ'লোঁ চাইনটো, তাৰপিছত উল্টাকৈ কচটো লিখি দিলোঁ, ঠিক আছে? চাইনৰ যিটো 0 হ'ব সেইটো ইয়াৰ লাষ্টত হ'ব, তাৰপিছত ইয়াৰ লাষ্টত হ'ব ছেকেণ্ডৰটো ইয়াত ফাৰ্ষ্টৰ ছেকেণ্ড হ'ব, তেনেকৈ উল্টাকৈ লিখি দিলোঁ, কচৰ ভেলু আমি পাই গ'লোঁ। এতিয়ালৈকে আমাৰ কি টেন থিতা, টেন থিতা ভেলুটোৰ কাৰণে কি কৈছোঁ তোমালোকক, এটা কথাই মনত ৰাখিব কৈছিলোঁ এইখন টেবুল বনাবলৈ, সেইটো হৈছে tan θ = sin/cos, ঠিক আছে? tan θ = sin θ/cos θ, চ' টেন মানে কি হ'ব, চাইন বাই কচ, চ' ইয়াত চাইন বাই কচ কৰিলে যি পাম সেইকেইটা ভেলু পুট কৰি যাম, চ' 0/1, 0/1 মানে কি 0, ঠিক আছে? তাৰপাছত 1/2 আৰু √3/2, 1/2 আৰু √3/2 ডিভাইড কৰিলে কি হ'ব, 1/2 ডিভাইড বাই √3/2 কৰিলে হ'ব 1/√3, তাৰপিছত এইটো হ'লে কিবা, এইটো কৰিলে কিমান হ'ব, 1/√2 ডিভাইড বাই 1/√2 মানে কি 1, তাৰপিছত √3/2 ডিভাইড বাই 1/2 মানে কি √3, তাৰপিছত 1ক 0 দি যদি ডিভাইড কৰি দিওঁ সেইটো কি হ'ব, এটা অসম্ভৱ কথা, 1ক 0 দি ডিভাইড নাযায়, সেইটো আমি কৰিব নোৱাৰোঁ, সেইটো কি হয় আনডিফাইণ্ড, আনডিফাইণ্ড বা ইনফিনিটি, চ' ইয়াত ইনফিনিটি লিখি দিলোঁ, ঠিক আছে? 1ক যদি 0 কৰোঁ কি হ'ব, 0 ইনটো কিমান কৰিলে 1 পাম, অসম্ভৱ এটা কথা নহয় জানো, গতিকে এইটো আনডিফাইণ্ড বা ইনফিনিটি, মই আগতে তোমাক বুজাই দিলোঁ এইটো, ঠিক আছে? চ' আমি চাইন কস টেন পাই গ'লোঁ। এতিয়া তোমাকো যেতিয়া মই 90 ডিগ্ৰীত যে পাৰ্পেণ্ডিকুলাৰ হাইপটেনিয়াছ এইবোৰ শিকাইছিলোঁ, P/B, P/A, P/H, P/B এনেকৈ এইবোৰ যে শিকাইছিলোঁ, তেতিয়া কি কৈছিলোঁ, চাইন কছ টেন কট চেক কচেন যেতিয়া হয় তেতিয়া কটটো কিহৰ উল্টা হ'ব, টেনৰ উল্টা হ'ব, চেকটো কিহৰ উল্টা হ'ব, কচৰ উল্টা হ'ব, কচেকটো কিহৰ উল্টা হ'ব, চাইনৰ উল্টা হ'ব, ঠিক আছে? চ' এতিয়া আমাৰ নেক্সট কট থিতা আছে ন, চ' কটটো টেনৰ উল্টাই দিওঁ, 0ক উল্টালে কি হ'ব, আনডিফাইণ্ড, ঠিক আছে? 0ক উল্টালে আনডিফাইণ্ড হয়, আনডিফাইণ্ডক উল্টাই দিলে 0 হৈ যায়, ঠিক আছে? চ' এইটো হ'ব আনডিফাইণ্ড, এইটোক উল্টাই দিলে কি হ'ব, 1/√3 আছে, এইটোক যদি আমি উল্টা কৰি দিওঁ কি হ'ব, √3/1 মানে √3, এইটো উল্টালে একেটাই থাকিব, এইটো উল্টালে কি হ'ব 1/√3, আৰু এইটো উল্টালে কি হ'ব 0, আনডিফাইণ্ড উল্টালে 0, 0 উল্টাই দিলে আনডিফাইণ্ড, ঠিক আছে? তেনেকৈ চেকটো কিহৰ উল্টা হ'ব, কচৰ উল্টা, এই তোমালোকৰ এইটো জানাই, গতিকে একদম ইজি। চ' কচৰ উল্টাটো কি হ'ব, 1টোক উল্টাই দিলে 1/1ে হ'ব, গতিকে 1, এইটো উল্টাই দিলে 3/2 আছে, এইটো উল্টাই দিলে 2/3 হৈ যাব, এইটো 1/√2 আছে, √2/1 হৈ যাব, মানে √2, 1/2 আছে, এইটো কি হৈ যাব 2, ঠিক আছে? তাৰপিছত 0টোক আমি যদি উল্টাই দিওঁ কি হৈ যাব, আনডিফাইণ্ড, তাৰপিছত কচেকটো কিহৰ উল্টা হয়, চাইনৰ উল্টা, চ' চাইনৰ ভেলুকেইটা উল্টাই দিয়া, 0টোত কি হ'ব, 0টো উল্টালে আনডিফাইণ্ড,
1/2 টু উল্টাই দিলে হব 2, 1/√2 টু উল্টাই দিলে হব √2, তাৰপিছত √3/2 টু উল্টাই দিলে কি হব 2/√3, আৰু 1 টু উল্টাই দিলে হব 1। আমাৰ ভেলুকেইটা হৈ গ'ল, কিমান ইজি চোৱা তোমালোকে। এতিয়া সাইন 0° মানে 0, সাইন 30° মানে 1/2, সাইন 45 মানে 1/√2, সাইন 60 মানে √3/2, সাইন 90 মানে 1। ইয়াৰ ভেলুকেইটা তেনেকৈ কস 10, কট চেক, কচেক গোটেইকেইটাৰ ভেলুকেইটা আমাৰ হৈ গৈছে। আগৰ তোমালোকে টেবুলখন যিখন আছিলে কিতাপৰ লগত মিলাই চাবা, তোমালোকৰ গোটেই টেবুলখন মিলি গৈছে, ঠিক আছে। চ' এইটো একদম ইজি ট্ৰিক, তোমালোকে ফাৰ্ষ্ট ষ্টেপটো মনত ৰাখিবা, 0, 1, 2, 3, 4 লিখি পেলাই ডিভাইড বাই 4 কৰি পেলাই তোমালোকে ৰুট অভাৰ লৈ ল'বা। চ' ফাৰ্ষ্ট লাইনটো ওলাই গ'ল, ছেকেণ্ড লাইনটোৰ কাৰণে ফাৰ্ষ্ট লাইনটো উল্টাই লিখি দিবা। চ' টেনৰ কাৰণে মনত ৰাখিব লাগিব চাইন বাই কচ, তাৰপিছত আৰু কটটো টেনৰ উল্টা, চেকটো কচৰ উল্টা, কচেকটো চাইনৰ উল্টা, তোমালোকৰ টেবুলখন পাই যাবা। এতিয়া আমি কৰিম এক্সাম্পল নাম্বাৰ 6, ঠিক আছে। ইয়াত কি দি আছে চোৱা, এ বি চি এটা ট্ৰায়াংগল দিয়া আছে, সেইটো ৰাইট ট্ৰায়াংগল বুলি দিয়া আছে, মানে সমকোণী ত্ৰিভুজ এটা দিয়া আছে আমাক এ বি চি। এতিয়া আৰু কি দিয়া আছে, এ বি যোনটো ছাইড হয় তাৰ জোখটো কিমান দিয়া আছে 5 চেণ্টিমিটাৰ, আৰু যোনটো এ চি এংগলটো মানে এ চি বি এংগলটো সেইটো দিয়া আছে 30°। সেইকেইটা আমাক কুৱেশ্যনত দিয়া আছে, উলিয়াব কি লাগে, বি চি আৰু এ চি, এই বি চি ছাইড আৰু এ চি ছাইডটো কিমান কিমান চেণ্টিমিটাৰ হ'ব সেইটো আমি উলিয়াব লাগিব, ঠিক আছে। এতিয়া চাওঁ আমি কেনেকৈ কৰিম, সেইটো এংগল চিটো যে দিয়া আছে তাৰ আগত যদি আমি 10 লৈ লওঁ, মানে 10C কি কৰিলোঁ কি হ'ব, 10 মানে কি আছিলে P/B। এতিয়া ইয়াত পি কোনটো হ'ব, বি কোনটো হ'ব, কোনটো ছাইড হ'ব, চি যিহেতু লৈছোঁ, চ' চি আৰু 90° এংগল, তাৰমানে এইটো ছাইড কি হ'ব বেচ, হাইপটেনিউজটো অলৱেজ হাইপটেনিউজ আৰু পাৰপেণ্ডিকুলাৰটো এইটো ছাইড হ'ব, ঠিক আছে। 90° অপজিট ছাইড যোনটো হয় সেইটো সদায় হাইপটেনিউজ হ'ব, আৰু তেওঁলোকে দেখিলেই গম পাব কোনটো ছাইড হাইপটেনিউজ হয়। বাকী যোনটো আমি এংগল লওঁ সেইটো আৰু 90° এংগলটো মাজৰ লাইনটো হ'ব বেচ, বাকীটো হ'ব পাৰপেণ্ডিকুলাৰ, ঠিক আছে। চ' পি জেগাত কি বহাই দিম, 5 আছে, চ' চেণ্টিমিটাৰটো মই এতিয়া লিখোঁ, পিছত লিখিম, ঠিক আছে। আৰু বি জেগাত কি লিখিম, বি চি, 10C, চিটো কিমান দিয়া আছে আমাক 30°, মানে চি ভেলুটো, এই এংগলটোৰ ভেলু কিমান দিয়া আছে 30°। এতিয়া টেবুলখন যে তোমালোকক শিকাইছিলোঁ তাত 10, 30° ভেলুটো কিমান হয়, 1/√3। চ' 1/√3 ইকুৱেল টু কি হ'ব, 5/BC। চ' বি চি ইকুৱেল কিমান হ'ব, 5√3। আমি বি চি ছাইডটো কিমান ভেলু পাই গ'লোঁ, 5√3, ঠিক আছে। চেণ্টিমিটাৰটো দি দিয়া, ইয়াতো দি দিয়া। এতিয়া চোৱা আমাক লাগে এ চি ছাইডটো, বি চিটো পাই গ'লোঁ, আমাক লাগে এ চি ছাইডটো, ঠিক আছে। এ চিটো কেনেকৈ উলিয়াম, তোমালোকে পাইথাগোৰাছ থিয়ৰম ইউজ কৰিব পাৰা। চ' পাইথাগোৰাছ থিয়ৰম মানে কি হ'ব, এ চি স্কুৱেৰ ইকুৱেল টু বি চি স্কুৱেৰ প্লাছ এ বি স্কুৱেৰ, এ চি স্কুৱেৰ ইকুৱেল টু বি চি মানে কিমান, 5√3 হোল স্কুৱেৰ প্লাছ এ বি মানে কিমান, 5 স্কুৱেৰ। মই চেণ্টিমিটাৰটো লাষ্টত লিখিম, ঠিক আছে। এ চি স্কুৱেৰ মানে হ'ল 5√3 হোল স্কুৱেৰ, মানে কি 25 × 3, মানে ডাইৰেক্ট লিখি দিছোঁ মই, এইটো হ'ব 75। কেনেকৈ 75, √3 × √3 মানে 3 হ'ব, তাৰ লগত 5 × 5 = 25, 25 × 3 কিমান, 75 প্লাছ 25, ঠিক আছে। এ চি স্কুৱেৰ ইকুৱেল টু 75 + 25 = 100। এতিয়া এ চি স্কুৱেৰ ইকুৱেল 100 পালোঁ, এ চি মানে কিমান হ'ব, ইয়াত ৰুট অভাৰ এটা বহি যাব। চ' আমি 10² বুলি লিখিব পাৰোঁ 100টো, চ' যিহেতু স্কুৱেৰ আছে সেইটো বাহিৰলৈ ওলাই আহিব, মানে ৰুট অভাৰ উঠি যাব। চ' এ চি গ'লে কিমান পাই গ'লোঁ, 10 চেণ্টিমিটাৰ, চ' এইটো পাই গ'লোঁ আমি 10 চেণ্টিমিটাৰ, ঠিক আছে। এতিয়া আমাৰ যিকেইটা ভেলু উলিয়াব লাগিছিলে বি চি আৰু এ চি, চ' বি চিটো কিমান পাই গ'লোঁ, 5√3 চেণ্টিমিটাৰ, এ চিটো কিমান পাই গ'লোঁ, 10 চেণ্টিমিটাৰ, চ' আমাৰ এনচাৰটো আমি পাই গ'লোঁ। এতিয়া আমি কৰিম এক্সাম্পল নাম্বাৰ 7, ঠিক আছে। ইয়াত কি আমাক এটা ৰাইট এংগল দিয়া আছে, ঠিক আছে, ৰাইট ট্ৰায়েংগল দিয়া আছে, চৰি ৰাইট এংগল কৈ দিছোঁ মই, ৰাইট ট্ৰায়েংগল দিয়া আছে মানে সমকোণী ত্ৰিভুজ এটা দিয়া আছে মই, পি কিউ আৰ, পি কিউ আৰটো এটা ৰাইট ট্ৰায়েংগল বা সমকোণী ত্ৰিভুজ, আৰু তাত পি কিউ ছাইডটো 3 চেণ্টিমিটাৰ, পি আৰ ছাইডটো 6 চেণ্টিমিটাৰ, ঠিক আছে। এইটো আমাক কুৱেশ্যনত দিয়া আছে, আৰু এইকেইটা আমাক কুৱেশ্যনত যিহেতু দিয়া আছে, উলিয়াব কি দিছে, এ এংগলটো মানে পি এংগলটো বা কিউ পি আৰ, এ এংগলটো উলিয়াব দিছে, আৰু এ এংগলটো মানে আৰ এংগলটো বা কিউ আৰ পি, এ এংগলটো উলিয়াব দিছে, এই দুটা এংগল কিমান কিমান হ'ব সেইটো আমি উলিয়াব লাগিব, ঠিক আছে। চ' প্ৰথমতে আমি পি বা আৰ কোনোবা এটা এংগল ল'লে হ'ল, প্ৰথমতে আৰ এংগলটো লৈছোঁ, চ' আৰটো আছে ন, আৰ লগত যদি আমি ছাইন লৈ লওঁ তেতিয়া কি হ'ব চাবা,
সাইন আর ইকুয়াল ইকুয়েশন, সাইন মানে কি আসলে পি বাই এইচ, ঠিক আছে। এই আর অ্যাঙ্গেলটো যদি লওঁ, আর অ্যাঙ্গেলটো যদি ধরো, তেতিয়া কি হব, ইয়াত বেস কোনডাল হব, এডাল, কারণ আর অ্যাঙ্গেলটো আর 90 ডিগ্রি মাজৰ অ্যাঙ্গেল ধৰিব লাগে, যোনটো অ্যাঙ্গেল লওঁ সেইটো আর 90 ডিগ্রি মাজৰ অ্যাঙ্গেল ধৰিব লাগে, বেস, সেইটো বেস, এইটো হাইপোটেনিয়াস অলওয়েজ, আর এইটো পি, ঠিক আছে। এতিয়া চোৱা আমি সাইন কিয় ললো, চোৱা সাইন এইটো কারণে লৈছো কারণ ইয়াত পি বাই এইচ আহি যায়, হয় না, ইয়াত পি বাই এইচ, ঠিক আছে। সো পি বাই এইচ যেহেতু আহিব, তেতিয়া কি হব, এই পি আর ইয়াত পি আর এইচ দুটার ভ্যালু দিয়া আছে না, গতিকে আমি ডাইরেক্ট পুট করলে ভ্যালুটো পাই যাম। আমি যদি টেন ললো হেতেন, টেন আর যদি ললো হেতেন, তেতিয়া কি হল তা পি বাই বি, ঠিক আছে। ইয়াত বি ভ্যালু আমি নাজানোই, গতিকে উলিয়াবলে কষ্ট হব, ঠিক আছে। গতিকে সাইন আর টু এইটো কারণে লৈছো যাতে আমি ডাইরেক্টলি ইয়াত পি আর এইচ দুটাই জানো ভ্যালু দিয়া আছে, গতিকে ডাইরেক্টলি আমার আনসারটো ওলাই যাব। সো পি এইচ কিমান হব, পি মানে 3, এইচ মানে 6, মানে 1/2 সেন্টিমিটার, এটা কি ওলালে সাইন আর, এইটো কিমান হল, সরি 1/2 সেন্টিমিটার নহয়, এইটো 1/2 হব খালি, কারণ সেন্টিমিটার ইয়াত নাখাটে যেহেতু সাইনেই গেছে, ঠিক আছে। এতিয়া সাইন আর ইকুয়াল টু 1/2, ঠিক আছে। এতিয়া সাইন কিমান ইকুয়াল টু 1/2, সাইন আর ইকুয়াল টু 1/2 আসলে, মানে সো সাইন কিমান ইকুয়াল টু 1/2 আসলে, সাইন 30 ডিগ্রি ইকুয়াল টু 1/2 আসলে, ঠিক আছে। এতিয়া সাইন 30 ডিগ্রি ইকুয়াল টু 1/2 আসলে, তার মানে কি হব, সাইন 1/2 মানে 30 ডিগ্রি, হয় না। এতিয়া 1/2 মানে 30 ডিগ্রি যেহেতু হব, সো ইয়াত কি লিখি দিম আমি 30 ডিগ্রি, ঠিক আছে। কারণ আমার এটা কি মান লালে সাইন আর টু ওলালে, আমি যেটা সাইন আর ললো তেতিয়া ওলালে ইয়াত ললে 1/2, 1/2 মানে কি 30 ডিগ্রি, ঠিক আছে। গতিকে আমি ইয়াত এটো 30 ডিগ্রি লিখি দিলো। এতিয়া নেক্সট আছে পি টু, হয় না। পি টু কারণে আমি কি করিম, এনেকুৱাকৈ লম যাতে ডাইরেক্ট আমি এনসারটো পাই যাওঁ, ঠিক আছে। সো এইটো পি এঙ্গেলটো আছে, পি এঙ্গেলটো আগত কি লম তোমার, মই চাই লওঁ, ঠিক আছে। এইটো লওঁ কস, কস পি, কস পি কিয় ললো, কারণ কস মানে কি হয় বি বাই এইচ, বি বাই এইচ হয়ে যায়, হয় না, কস পি মানে বি বাই এইচ। এতিয়া চোৱা পি ক্ষেত্ৰত যদি চাওঁ, আমি পি এঙ্গেলটো লৈ পেলাই যদি চাওঁ, তেনেহ'লে বেচ কোনডাল হ'ব, এইডাল হ'ব 90 ডিগ্ৰি, আৰু যিটো এংগল লৈছোঁ তাৰ মাজৰডাল বেচ হয় সদায়, বাকী হাইপটেনিউছটো অলৱেজ হাইপটেনিউছ, থাকি গ'ল কি পি মানে পাৰপেণ্ডিকুলাৰ, এইডাল পাৰপেণ্ডিকুলাৰ, আমাৰ পাৰপেণ্ডিকুলাৰ নালাগে কাৰণ বি বাই এইচে লাগে, চ' বি আৰু এইচৰ ভেলু পাতি দিওঁ, কিয় কষ্ট ল'লো গম পাইছা নহয় এতিয়া, কাৰণ ইয়াত বি আৰু এইচ ভেলু দুটা আছে, ঠিক আছে, ডাইৰেক্ট আমি ওলাই যাব পাৰিম। চ' 3/6 মানে কিমান 1/2, সো কস পি ইকুয়াল টু 1/2, সো কস কিমান ইকুয়াল টু 1/2 আসলে, কস 60 ডিগ্রি ইকুয়াল টু 1/2, হয় না, গতিকে ইয়াত কি লিখিব পাৰিম, কস 60 ডিগ্রি ইকুয়াল টু 1/2, গতিকে ইয়াত কি লিখিব পাৰিম 60 ডিগ্রি। সো আমাৰ যিকেইটা এঙ্গেল পি আৰু এঙ্গেল আৰ টো উলিয়াব দিছিলে, মানে কিউ পি আৰু কিউ আৰ পি কেইটা উলিয়াব দিছিলে, সো আমি কি পাই গলো, এঙ্গেল কিউ পি আর ইকুয়াল কিমান 60 ডিগ্রি, আৰু এঙ্গেল কিউ আর পি ইকুয়াল টু 30 ডিগ্রি, আমাৰ আনসারটা আমি পাই গলো। এতিয়া আমি কৰিম এক্সাম্পল নম্বৰ 8, ঠিক আছে। সো ইয়াত কি দিয়া আছে কুৱেশ্যনটো, যদি সাইন এ মাইনাস বি ইকুয়াল টু 1/2 হয়, কুৱেশ্যনটো দিয়া আছে যে সাইন এ মাইনাস বি ইকুয়াল টু 1/2 আৰু কস এ প্লাস বি ইকুয়াল টু 1/2, যদি সাইন এ মাইনাস বি ইকুয়াল টু 1/2 আৰু কস এ প্লাস বি ইকুয়াল টু 1/2 হয়, আৰু কি দিয়া আছে কুৱেশ্যনটো চোৱা, এ প্লাছ বি গ্ৰেটাৰ দেন 0 ডিগ্রি আৰু লেছ দেন ইকুৱেল টু 90 ডিগ্রি, মানে কি এ প্লাছ বিটো 0তকৈ ডাঙৰ হ'ব লাগিব আৰু 90 ডিগ্রিতকৈ সমান বা সৰু হ'ব লাগিব, ঠিক আছে। আৰু এটা কুৱেশ্যনত দিয়া আছে কি এইটো বিতকৈ ডাঙৰ, এই এংগলটো যোনটো হ'ব এইটো বিতকৈ ডাঙৰ বুলি দিয়া আছে, আমাক উলিয়াব কি লাগে, এতিয়া এ আৰু বি এংগল দুটা আমি উলিয়াব লাগিব, ঠিক আছে। এতিয়া চোৱা আমি কেনেকৈ উলিয়াম, একদম ইজিটো, সাইন এ মাইনাস বি ইকুয়াল টু 1/2 আমাক দিয়া আছে, ঠিক আছে। এতিয়া সাইন কিমান ডিগ্রি ইকুয়াল টু 1/2,
সাইন এ মাইনাছ বি ইকুয়াল টু ওয়ান বাই টু, তার মানে কি ওয়ান বাই টু জায়গায় আমি সাইন কি লিখিব পাৰিম 30 ডিগ্রি। ঠিক আছে, এটা চোৱা সাইন এ মাইনাছ বি ইকুয়াল টু সাইন 30 ডিগ্রি যেটা হয় আমি কেনেকে লিখিম গম পাইছানে, এ মাইনাছ বি ইকুয়াল টু 30 ডিগ্রি, সাইনে সাইনে কেনসেল গুছি না যায় কিন্তু এইটো আমি লিখিম এনেকে। ঠিক আছে, এইটো লিখাৰ রুল হয় যে সাইন সামথিং ইকুয়াল টু সাইন কিবা এটা ডিগ্রি থাকিব ন, সো সেই যিটো থাকিব সেইটো এংগলটো ইকুয়াল টু সেই ডিগ্রিটো যিটো হ'ব সেইটো হ'ব। ঠিক আছে, এতিয়া এ মাইনাছ বি ইকুয়াল টু 30 ডিগ্রি আমি পাই গ'লো, এইটো মই ওয়ান দি দিলোঁ। নেক্সট আছে কি কস এ প্লাছ বি ইকুয়াল টু ওয়ান বাই টু, সো কস কিমান ডিগ্রি ইকুয়াল টু ওয়ান বাই টু হ'ব, কস 60 ডিগ্রি ইকুয়াল টু ওয়ান বাই টু, তাৰমানে কি লিখিব পাৰিম আমি এ প্লাছ বি ইকুয়াল টু 60 ডিগ্রি, এইটো আমি পাই গ'লোঁ। ঠিক আছে, এতিয়া ওৱান আৰু টু ইকুৱেশ্যনকেইটা আমি যদি চল্ভ কৰি দিওঁ, ওৱান প্লাছ টু যদি কৈ দিওঁ, ওৱান প্লাছ টু কিমান হ'ব, এ মাইনাছ বি প্লাছ এ প্লাছ বি ইকুৱেল টু 30 ডিগ্রি প্লাছ 60 ডিগ্রি, তাৰমানে কি হ'ব ইয়াত মাইনাছ বি প্লাছ বি গুচি যাব, টুৱাইচ এ ইকুৱেল টু 90 ডিগ্রি, চ' এ ইকুৱেল কিমান হ'ব 45 ডিগ্রি। ঠিক আছে, চ' আমি এ ভেলু পাই গ'লোঁ 45 ডিগ্রি। এতিয়া এ ভেলুটো আমি ইকুৱেশ্যন ওৱান বা টু যিকোনো এটাতে পুট কৰি দিওঁ, মই ইকুৱেশ্যন ওৱানতে পুট কৰিছোঁ। ঠিক আছে, চ' পুটিং এ ইকুৱেল টু 45 ইন ওৱান, কি পাওঁ আমি 45 মাইনাছ বি ইকুৱেল টু 30 ডিগ্রি। এতিয়া কি কৰোঁ, বিটো যদি ইফাল লৈ যাওঁ, 30টো যদি ইফাল লৈ আনো, তেতিয়া কি হ'ব, এই 30টো মাইনাছ 30 হৈ যাব আৰু বিটো মাইনাছ আছিলে নহয় এইফালে প্লাছ বি হৈ যাব। ঠিক আছে, গতিকে বি মানে কিমান হ'ব, বি ইকুৱেল হ'ব 45 মাইনাছ 30 মানে কিমান 15 ডিগ্রি। চ' আমি এ ভেলু কিমান পাই গ'লোঁ 45 ডিগ্রি, বি ভেলু কিমান পাই গ'লোঁ 15 ডিগ্রি, চ' আমাৰ এ আৰু বি এংগুলকেইটা আমি পাই গ'লোঁ, এইটো কিমান 45 ডিগ্রি আৰু এইটো 15 ডিগ্রি।